যিসকল নেতা আমাৰ দলৰ পৰা বি জে পি এ জে পি লৈ গৈছে কোনো কাৰণতে ৰাজীৱ ভৱনত প্ৰৱেশ কৰিব নোৱাৰে কাৰণ সেইসকল নেতাৰ পৰিচয় আমাৰ কংগ্ৰেছ দলে দিছিল কংগ্ৰেছ দলৰ প্ৰতিগত ইলেকশ্যন খেলি তেওঁলোকে এম এল এ হৈছে মন্ত্ৰী হৈছে তেওঁলোকে দায়িত্ব পাইছে কংগ্ৰেছ দলৰ বিভিন্ন যাৰ জৰিয়তে তেওঁলোকে অসমত পৰিচিত নিজৰ এলেকাত পৰিচিত তাৰপিছত ক্ষমতা আৰু লোভৰ কাৰণে আমাক তেওঁলোকে এৰি তেওঁলোকে বিজেপিত গৈছে এ জে পিত গৈছে তেওঁলোকক কোনো কাৰণতে কংগ্ৰেছে কোনো কালতে গ্ৰহণ নকৰে ইমান দিনে দলৰ পৰা পৰিচয় পায় দলক বিপদত পেলোৱাই তেওঁলোকে গুচি গ'ল আজি তেওঁলোকে বিপদত পৰিছে যিসকলে ভাবিছিল যে দলক বিপদত পেলাই আমাৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে বিজেপিত যাম আৰু গ'ল আজি তেওঁলোকে বিপদত পৰিছে কংগ্ৰেছ বিপদত নাই আমাৰ ত্যপত্ৰ কংগ্ৰেছৰ হ'বলৈ গৈ আছে শ্বেৰমান আলী আহমেদ ডাঙৰীয়া আৰু কেইবাজনো আমাৰ আৰু কেইবাজনো কেইদিনমান পিছত প্ৰকাশ কৰিম নাম বাগা বাগা বুলি তেওঁলোকে ভাবিছিল কিন্তু আমাৰ কৰ্মীসকলে তেওঁলোকক বাগ বুলি ভবা নাই অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতি ভূপেন কুমাৰ ভূপেন কুমাৰ বৰা ডাঙৰীয়াৰ স্পষ্ট মত নিৰ্বাচনত দলৰ বিৰুদ্ধে কাম কৰা নিৰ্বাচনত কাৰোবাৰ কথাত যদি দলৰ প্ৰাৰ্থীসকলৰ ভোটৰ ক্ষেত্ৰত বা দলৰ ভোটৰ ক্ষেত্ৰত ক্ষতি হৈছে কোনো কাৰণতে সহ্য কৰা নহয় কোনো কাৰণতে সহ্য কৰা নহয় অসম প্ৰদেশ কংগ্ৰেছ কমিটি কঠোৰ দল বিৰোধী কাৰ্যকলাপৰ ক্ষেত্ৰত কঠোৰ একেবাৰে যিটো লেভেললৈ ব্যৱস্থা ল'ব পাৰি যদি প্ৰমাণিত হয় সেইটো লেভেললৈ ব্যৱস্থা লোৱা হ'ব ধুব্ৰীত প্ৰসংগ আপুনি আনিছে ধুব্ৰীত কাৰোবাৰ কথাত কাম দিছে নেকি ধুব্ৰীতক কাৰোবাৰ কথাত কাম দিয়া নাই জিলা কংগ্ৰেছৰ সভাপতিসকলে নিশ্চিতভাৱে তেওঁলোকে প্ৰতিবেদন দাখিল কৰিব আৰু সেই প্ৰতিবেদনত কাৰোবাক যদি পুৰস্কাৰ দিব লাগে পুৰস্কাৰ দিয়া হ'ব কাৰোবাক যদি শাস্তি দিব লাগে শাস্তি দিয়া হ'ব স্পষ্ট কথা অপেক্ষা কৰক কিছুদিনলৈ চামগুৰিৰ লগতে কেইবাটাও বিধানসভা সমষ্টিত বা ইলেকশ্যন হ'ব গতিকে খুব কম দিনৰ ভিতৰত আমাৰ পি এছ চি মিটিং হ'ব পলিটিকেল এফেয়াৰ্চ কমিটি যি আছে আমাৰ সৰ্বোচ্চ ক্ষমতাশালী কমিটি অসমৰ সেই কমিটিৰ মিটিং হ'ব আৰু সেই মিটিঙতে বাই ইলেকশ্যনত আমি কেনেকৈ কাম কৰিম কি ধৰণে ৰণনীতি ল'ম তাতে সিদ্ধান্ত লোৱা হ'ব আপোনালোকক নিশ্চিতভাৱে জনাম চাওক আমিতো তেখেতসকলে যেতিয়া গৈছিল তেতিয়া আমি কৈছিলোঁ দুই এজন ব্যক্তি গ'লেও কংগ্ৰেছৰ ক্ষতি নহয় যেতিয়া বিজেপি এ জে পিয়ে আৰু কিছু সংবাদ মাধ্যমেও একেই কিছু মানুহ যোৱাৰ পিছত যেনেকৈ কংগ্ৰেছ শেষ হোৱাই যোৱা বুলি বাতৰি পৰিৱেশন কৰিছিল তেতিয়া আমি তেতিয়া আমি কি কৈছিলোঁ যে লোকে গ'লে আমাৰ একো ক্ষতি নহয় এওঁলোকে যোৱাৰ লগে লগে আৰু মানুহ আমাৰ দললৈ আহিব আজি তাকেই প্ৰমাণিত হ'ল গতিকে দুই চাৰিজন মানুহ গৈছে কোনে কৈছে যিসকলক ক্ষমতা লাগে যিসকলে বিভিন্ন কেলেংকাৰীৰ পৰা বাচিবলৈ বিচাৰে যিসকলৰ লোপ লালখা ধন অট্টালিকা এই মানুহখিনিহে গৈছে এই মানুহখিনিয়ে ইলেকশ্যনৰ আগমুহূৰ্তত ইমান দিনে দলৰ পৰা পৰিচয় পাই দলক বিপদত পেলোৱাই তেওঁলোকে গুচি গ'ল আজি তেওঁলোকে বিপদত পৰিছে যিসকলে ভাবিছিল যে দলক বিপদত পেলাই আমাৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে বিজেপিত যাম আৰু গ'ল আজি তেওঁলোকে বিপদত পৰিছে কংগ্ৰেছ বিপদত নাই আৰু আপোনালোকক কৈছে চাব আপোনালোকে কিছুদিন পিছত বাতৰি পৰিৱেশন কৰিব তেনেকুৱা নেতা কিছুমানে আমাৰ কাৰোবাৰ কাৰোবাৰ লগত যোগাযোগ কৰিব কিন্তু স্পষ্ট কথা অসমৰ কংগ্ৰেছসকলৰ স্পষ্ট কথা দলক বিপদত পেলাই যিসকল নেতা আমাৰ দলৰ পৰা বি জি পি এ জে পি লৈ গৈছে কোনো কাৰণতে ৰাজীৱ ভৱনত প্ৰৱেশ কৰিব নোৱাৰে কাৰণ সেইসকল নেতাৰ পৰিচয় আমাৰ কংগ্ৰেছ দলে দিছিল কংগ্ৰেছ দলৰ প্ৰতিগত ইলেকশ্যন খেলি তেওঁলোকে এম এল এ হৈছে মন্ত্ৰী হৈছে তেওঁলোকে দায়িত্ব পাইছে কংগ্ৰেছ দলৰ বিভিন্ন যাৰ জৰিয়তে তেওঁলোকে অসমত পৰিচিত নিজৰ এলেকাত পৰিচিত তাৰপিছত ক্ষমতা আৰু লোভৰ কাৰণে আমাক তেওঁলোকে এৰি তেওঁলোকে বিজেপিত গৈছে এ জে পিত গৈছে তেওঁলোকক কোনো কাৰণতে কংগ্ৰেছে কোনো কালতে গ্ৰহণ নকৰে আমাৰ পাৰ্থক্য সেইখিনিতে বিজেপিৰ লগত আমাৰ পাৰ্থক্য এ ডি এফৰ লগত সেইখিনিতে তেওঁলোকে ধৰ্মৰ নামত জাতিৰ নামত তেওঁলোকে সকলো সময়ত কথা বাৰ্তাবোৰ কয় বাছ বিচাৰবোৰ কৰে এইখন শংকৰদেৱ মাধৱদেৱ আজান ফকীৰৰ অসম এইখন অসম তেওঁলোকে ভাগ ভাগ কৰিব বিচাৰে আৰু কংগ্ৰেছ দলৰ কাম হ'ল ভাগ ভাগ যাতে কৰিব নোৱাৰে শংকৰদেৱ মাধৱদেৱ আজান ফকীৰৰ এই বৰ অসমক তেওঁলোকে যাতে ছিন্ন বিচ্ছিন্ন কৰিব নোৱাৰে তাৰ কাৰণে আমি কংগ্ৰেছ দলে কাম কৰি আছো এই কথাবিলাকে তেওঁলোকক ভাগ ভাগ কৰিব বিচাৰে যাৰ কাৰণে অসমৰ ৰাইজে তেওঁলোকক শিক্ষা দিছে আৰু আহি থকা সময়খিনিত শিক্ষা দিব তেওঁলোকৰ এই চক্ৰান্তত তেওঁলোকে কেতিয়াও তেওঁলোকৰ উদ্দেশ্যত তেওঁলোকে সফল হ'ব নোৱাৰে কংগ্ৰেছে হ'ব নিদিয়ে এইখন অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীক গুৰুজনাই একতাৰ দোলেৰে বান্ধি থৈ গৈছে তাক কোনো অনিষ্ট কৰিব নোৱাৰে তাৰ কাৰণে কংগ্ৰেছ দলে কাম কৰিব মাননীয় মুখ্যমন্ত্ৰী ষ্টেটমেণ্ট বিজেপি দলৰ ষ্টেটমেণ্ট মাননীয় মুখ্যমন্ত্ৰী ষ্টেটমেণ্টক আমি নস্বাদ কৰিছোঁ শংকৰদেৱ মাধৱদেৱ আজান ফকীৰৰ দেশত কোনো অসমীয়া এনেকুৱা ষ্টেটমেণ্ট গ্ৰহণ নকৰে ৰখিবুল হুছেইন ডাঙৰীয়া ৰখিবুল হুছেইন ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া প্ৰদ্যুৎবৰদলৈ ডাঙৰীয়া তেখেতসকলৰ জয়ৰ ক্ষেত্ৰত বিজেপিয়ে বেয়া পাইছে দুখ পাইছে আৰু বেয়া পাই দুখ মনেৰে তেওঁলোকে কথাবোৰ প্ৰকাশ কৰিছে গতিকে আমি আকৌ কৈছোঁ বিজেপিয়ে ইউ ডি এফে মিলি জুলি অসমখনক ভাগ ভাগ কৰিব বিচাৰে অসমখনত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত তেওঁলোকে কাজিয়া লগাই দিব বিচাৰে ভাই ভাইৰ মাজত কাজিয়া লগাই দিব বিচাৰে কংগ্ৰেছ দলে কৰিবলৈ নিদিয়ে এইখন অসম হৈ থাকিব এইখন শংকৰদেৱ মাধৱদেৱ আজান ফকীৰৰ অসম ইয়াতে কোনো এ জি পি বিজেপি কোনো ইউ ডি এফে আমাৰ মাজত কাজিয়া লগাব নোৱাৰে আমাৰ ভোটটো বঢ়াৰ লগে লগে তেওঁলোকে কৈছে যে ভোটটো বাঢ়িলে কি হ'ব আসনটো বাঢ়িছে আকৌ আসনটো বাঢ়াৰ ক্ষেত্ৰত তেওঁলোকে যুক্তি দিছে তেওঁলোকৰ আল্টিমেট কথাটো এনেকুৱা যে তেওঁলোকৰ পক্ষত তেওঁলোকে যুক্তি দিব লাগে দিছে চাৰিশ পাৰ বিজেপিৰ চাৰিশ পাৰ শ্লোগান কি হ'ল তাৰ ক্ষেত্ৰত বিজেপিয়ে কি কয় যোৱাবাৰ লোকসভাত সমগ্ৰ ভাৰতবৰ্ষত বিজেপিয়ে যিমান আসন পাইছিল তাতকৈ কমিল কিয় এই ক্ষেত্ৰত বিজেপিয়ে কি কয় আমাক এইবোৰহৰে উত্তৰ লাগে ভাৰতৰ ৰাইজক অসমৰ ৰাইজক এইবিলাৰে উত্তৰ লাগে চাৰিসপাৰ কি হ'ল যোৱাবাৰ বিজেপিৰ আসন যিমান আছিল সেইবাৰ কমিল কিয় কি কাৰণে ৰাইজে বেয়া পালে এই কথাবোৰ তেওঁলোকে এবাৰ ভাবি চিন্তি নাচায় কিন্তু চাই তেওঁলোকে যেতিয়া বাজপেয়ী ভৱনত বহে তেতিয়া কথাবোৰ পাতে আপোনালোকৰ আগত বেলেগ কথাবোৰ আহি কয় তেওঁলোক চিন্তিত আৰু তেওঁলোকে দেখিছে নদীৰ পাৰ ভঙা যেতিয়া আৰম্ভ হয় তেতিয়া মাটিৰ মালিকে জানে যে আধা বিঘা লৈছে মানে এক বিঘা মোৰ যাবই নদীৰ খহনীয়াত যাবই তেওঁলোকে চিন্তিত তেওঁলোকে জানে যে আসনৰ অংশ কমি আহিছে ভোটৰ অংশ কমি আহিছে মানে আইতা সময়খিনিত কমি গৈ থাকিব আমাৰ ৰণনীতি হ'ব অসমৰ ৰাইজে লোকসভা নিৰ্বাচনত যিমান আশীৰ্বাদ আমাক দিছে এই আশীৰ্বাদখিনি লৈ আমি আকৌ ৰাইজৰ মাজলৈ যাম ৰাইজৰ ঘৰে ঘৰে যাম ৰাইজৰ চোতাললৈ যাম ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম সহায় বিচাৰিম শক্তি বিচাৰিম আমাৰ দলক শক্তিশালী কৰিম তৃণমূল পৰ্যায়ৰ পৰা আহি থকা সময়খিনিত অসম অসমীয়াৰ স্বাৰ্থত আমি এইখন ৰাজ্যৰ শাসনৰ পৰা ছাব্বিছত বিজেপি এ জে পি ইউ পি পি এলক বিদায় দিব বিচাৰোঁ আপোনালোকে কৰিমগঞ্জত কিমান ভোট পাইছে ত্ৰিছ হাজাৰৰ তলত সাতাইছ হাজাৰ কিবা বিধায়ক কিমানজন আছে তাতে তিনি চাৰিজন আছে তাৰমানে বুজি পাইছেনে নাই দুখন জিলাত হাইলাকান্দি আৰু কৰিমগঞ্জত কেইবাজনো বিধায়ক থকাৰ পিছত লোকসভাত সাতাইছ হাজাৰ ভোট পাইছে তাৰমানে বুজি পাইছেনে নাই কথাবোৰ বুজাই বুজিব লাগিব ধুবুৰী লোকসভাত এডমিনিষ্ট্ৰেটিভ জেনেৰেল ছেক্ৰেটেৰী আমিনুল ইছলাম ইউ ডি এফৰ বিধায়িনী দলৰ নেতা বছিৰ কাছিমী ডাঙৰীয়া এনেকৈ লৈ আৰু আমাৰ এজন আমাৰ ত্যপুত্ৰ কংগ্ৰেছৰ হ'বলৈ গৈ আছে শ্বেৰমান আলী আহমেদ ডাঙৰীয়া আৰু কেইবাজনো আমৰে আৰু কেইবাজনো কেইদিনমান পিছত প্ৰকাশ কৰিম নাম বাগা বাগা বুলি তেওঁলোকে ভাবিছিল কিন্তু আমাৰ কৰ্মীসকলে তেওঁলোকক বাগ বুলি ভবা নাই তেওঁলোকক লগ লগাই অৱস্থা কি হৈছে চাওক কি অৱস্থা হৈছে চিকিউৰিটি ফৰফিটৰ পৰা কিবাকৈ বাচিছে গতিকে তাৰ পৰাতো বুজা যায় যে তেওঁলোকৰ অৱস্থা কি আৰাহি থকা সময়খিনিত কি হ'ব কিন্তু আপোনালোকক স্পষ্টভাৱে কওক বিধায়ক হায়াৰ কৰাৰ মন কংগ্ৰেছৰ নাই কংগ্ৰেছ দলতে দিন ৰাতি ৰ'দে বৰষুণে কষ্ট কৰা বহু কংগ্ৰেছৰ নেতাকৰ্মী আছে যিসকলৰ যোগ্যতা আছে বিধায়ক হোৱাৰ কংগ্ৰেছ দলৰ প্ৰথম চেষ্টা তাকেই থাকিব যে দিন ৰাতি ৰ'দে বৰষুণে কষ্ট কৰা সেই কংগ্ৰেছ যিসকলক আহি থকা সময়খিনিত টিকেট দি সেই সমষ্টিসমূহৰ পৰা বিধায়ক বনোৱা কংগ্ৰেছেতো স্বাৰ্থ সাপেক্ষে কোনো কামেই নকৰে ভাৰতীয় জাতীয় কংগ্ৰেছ দল তগৰ বিনিময়ত তেজৰ বিনিময়ত প্ৰাণৰ বিনিময়ত এই দেশ স্বাধীন কৰিছিল আৰু সেই দলে কেতিয়াও নতশীৰ নকৰে কেতিয়াও কাকো কোনো মানুহৰ লগত স্বৰ্থপকে কাম নকৰে দেশ আৰু জনতাৰ কাৰণে কাম কৰে